students, welcome back to my class. মই drrajibborah আৰু আজি আমি molecular diagnosis ৰ ওপৰত ডিসকাস কৰিবলৈ গৈ আছো. What do you mean by molecular diagnosis? প্ৰথম কথা যে আমি যেতিয়া বেমাৰ এটা ধৰা পেলাবলৈ বিচাৰি আছো at the molecular level. Molecular level মানে কি সেলৰ ভিতৰত একদম DNA লেভেলত আমি যেতিয়া কিবা এটা বস্তু এনালাইসিস কৰিবলৈ ট্ৰাই কৰিম হেতু হল molecular analysis. গম পালা এটো কিয় ইমান ইম্পৰ্টেন্ট আৰু এটো কিয় এটা ইম্পৰ্টেন্ট এৰিয়া অফ বায়োটেকনলজি সো আমাৰ মেডিসিনৰ ক্ষেত্ৰত যদি আমি পঢ়ো মেডিসিন এতিয়া আমি মেডিসিন ডিসকাস কৰি আছো হনে বায়োটেকনলজি এপ্লিকেশন ইন মেডিসিনৰ যেতিয়া কথা পাতো আমাৰ যোনবিলাক টেষ্ট কৰা পদ্ধতি আছিল আগৰ জামানাত হনে পুৰণা জামানাত কি আছিল এতিয়াও বাৰু যোনবিলাক আমাৰ নৰমাল বেমাৰ আছে নৰমাল বেমাৰ যেনেকৈ জ্বৰ হোৱা কাবাৰ ডায়ৰিয়া হল কলেৰা হল এইবিলাক নৰমাল পেটৰ বিষ হল সো সেই বেমাৰ বিলাকৰ কাৰণে ডক্টৰে কি কৰে কিছুমান নৰমাল টেষ্ট বিলাক কৰে যোনবিলাক সচৰাচৰ কনভেনশনাল টেষ্ট সো নৰমাল টেষ্ট বিলাক ডক্টৰে লিখি দিয়ে এই নৰমাল টেষ্ট বিলাকৰ ভিতৰত কি আছে ফৰ এক্সাম্পল নৰমাল টেষ্টৰ ভিতৰত যদি আমি ধৰো ব্লাড টেষ্ট দিব পাৰে ব্লাড টেষ্ট হনে লিখি দিব ব্লাড টেষ্ট কৰা না ব্লাড টেষ্টক আমি সেৰাম এনালাইসিস বুলি কওঁ তাৰপিছত ক'ব বলে পেছাব পৰীক্ষা হনে ইউৰিন এনালাইসিস লিখি দিয়ে এইবিলাক বেলেগ বেলেগ বেমাৰৰ কাৰণে হয়নে তাৰপিছত স্টুল টেষ্ট কেতিয়াবা কৰিবলৈ দিয়ে স্টুল টেষ্ট মানে কি আমাৰ যোনটো পায়খানা সেই টেষ্ট কৰিবলৈ দিয়ে সো এইবিলাক হল আমাৰ সচৰাচৰ আগৰ দিনৰ টেষ্ট বিলাক যোনবিলাক টেষ্টে তোমাক ক'ব যে তোমাৰ গাত কিবা ব্যাকটেৰিয়া সোমাইছে নেকি হয়নে কিবা বেলেগ ধৰণৰ নৰমাল কিবা কলেৰা জাতীয় কিবা কিবি সোমাইছে নেকি নিমাটোড ইনফেকশন বা এনেকুৱা কিবা কিবি সৰু সৰু ইনফেকশন যদি হৈছে তেতিয়া ধুনিয়াকে ধৰিব পাৰে এইবিলাক টেষ্টত বাট যদি আমি কথা পাতো একদম সূক্ষ্ম লেভেল মানে কি আমি যদি একদম সৰু ভাইৰাছ বিলাকৰ কথা পাতো যেনেকে ফৰ এক্সাম্পল HIV যোনে AIDS কৰে হয়নে এইবিলাক ভাইৰাছৰ কথা যদি কথা পাতো এইবিলাক চিনাক্ত কৰাটো বহুত ইম্পৰ্টেন্ট হৈ যায় কিয় ইম্পৰ্টেন্ট হৈ যায় বিকজ এইবিলাক সচৰাচৰ নৰমাল টেষ্ট বিলাকত ধৰাই নপৰে বিকজ দে আৰ ভেৰি স্মল বহুত সূক্ষ্ম লেভেলত এইবিলাক থাকে হয়নে বডিত আৰু যেতিয়ালৈকে এই ভাইৰাছ বিলাক ৰেপ্লিকেট হৈ পেলাই পুৰা কমপ্লিট বেমাৰটো দেখাই নিদিয়ে তেতিয়ালৈকে এই নৰমাল টেষ্ট বিলাকে ধৰা পেলাব নোৱাৰে আৰু চোৱা যদি এই বেমাৰটো ভিতৰত আছে হৈ আছে ভাইৰাছ বিলাক ৰেপ্লিকেট কৰি আছে আৰু তোমাৰ বহুত দেইলৈকে তোমাৰ বডিত থাকে তেতিয়া কি হ'ব তোমালোকৰ ষ্টেজ বিলাক বাঢ়ি যাব ষ্টেজ 1 ষ্টেজ 2 ষ্টেজ 3 এনেকুৱা হৈ যায় নহয় তেতিয়া ফাইনাল ষ্টেজলৈ আহা পিছতহে যদি ধৰা পেলাব পাৰা তেতিয়া লাভ আছে জানো নাই কাৰণ এই ভাইৰাছটো অলৰেডি বডি ভিতৰত ইমানখিনি ৰেপ্লিকেট হৈ গ'ল মানে বহুত ডেঞ্জাৰাছ লেভেলত ভাইৰাছখিনি থাকি গ'ল হয়নে আৰু নৰমাল আমাৰ ব্লাড টেষ্ট ইউৰিন টেষ্ট স্টুল টেষ্ট এইবিলাক ভাইৰাছ ধৰা পেলাব নোৱাৰে তো এতিয়া আমি কথাটো পাতিম যে একচুয়ালি আমাৰ মলিকুলাৰ লেভেলত কিছুমান এতিয়া আমি মেথড ডেভেলপ কৰিছো টেষ্ট কিছুমান ডেভেলপ কৰিছো যোনবিলাকে নেকি এই সূক্ষ্ম লেভেলত থকা ভাইৰাছটো এটা ইনিশিয়াল ষ্টেজ ধৰা পেলাব পাৰে আৰু ইনিশিয়াল ষ্টেজত ধৰা পেলোৱা এডভান্টেজটো কি যে খুনকালে তোমালোকৰ মেডিকেশন ষ্টাৰ্ট হ'ব খুনকালে ডক্টৰে সেই বেমাৰটো ঠিক কৰিব পাৰিব হনে যাতে সেই এডভান্স লেভেললৈকে ডিজিজটো গৈ নাপাক গম পাইছানে সো একদম থুলমুলকে ক'বলৈ হলে আমাৰ আগতে এইবিলাক বায়োটেকনলজি টুল নুলোৱাৰ আগতে আমাৰ অনলি এইবিলাক টেষ্ট এভেইলেবল আছিল ব্লাড টেষ্ট ইউৰিন টেষ্ট স্টুল টেষ্ট যোনবিলাক মানে সচৰাচৰ বেমাৰৰ কাৰণে ঠিকে আছে নৰমাল বেমাৰবিলাকৰ কাৰণে ঠিকে আছে বাট এই এডভান্স লেভেলৰ যোনবিলাক বেমাৰ হয় যেনে ভাইৰাছ এইডছ কেন্সাৰ এইবিলাক চিনাক্ত কৰিবলৈ বহুত দিগদাৰ আৰু যেতিয়ালৈকে চিনাক্ত হয়গে তেতিয়ালৈকে বহুত দেৰি হৈ যায় পেশেন্টৰ কাৰণে সো উইথ দ্য হেল্প অফ বায়োটেকনলজি মেডিচিনত এডভান্সমেন্ট আহিলে আৰু কি হ'ল মলিকুলাৰ টেকনিক কিছুমান ডেভেলপ হ'ল আমাৰ এই ডিজিজ বিলাক এই প্ৰবলেম বিলাক চিনাক্ত কৰা সেই টেকনিক বিলাক কি এটা হ'ল recombinant DNA টেকনলজি মনত ৰাখিবা সো ওয়ান ইজ recombinant DNA টেকনলজি ওয়ান ইজ polymerase chain reaction এটো PCR টো বহুত ইম্পৰ্টেন্ট অলৰেডি আগৰ চেপ্টাৰটোত মই ডিটেইলত ডিসকাস কৰিছো হয়নে সো প্লিজ আগৰ চেপ্টাৰটো এবাৰ ফলো কৰি লবা ভিডিওকিটা সো PCR টো বহুত এটা ইম্পৰ্টেন্ট টেকনিক তাৰপিছত এটা টেকনিক হ'ল এনজাইম লিংকড ইমিউনোসলভেন্ট এছে বা ELISA এইকিটা খুদহে এক্সামত প্লিজ অলপ নোট ডাউন কৰি লবা আৰু সাম দা টেকনিক্স দ্যাট সার্ভ দা পারপাস অফ আর্লি ডায়াগনোসিস দেখিছানে ইয়াত ইম্পৰ্টেন্ট পইণ্টটো হ'ল আৰ্লি ডায়াগনোসিস মলিকুলাৰ টেকনিকৰ এটোৱে এডভান্টেজ যে আৰ্লি ডায়াগনোসিস কৰোঁতে কিবা এটা ডিজিজ আমি ধৰা পেলাব পাৰোঁ তো আজিকালি এইবিলাক টেকনিক
ইভলভ হৈছে এতিয়া আমি দুটা টেকনিক ডিটেইলছত অলপ চাই লওঁ এই পলিমাৰেজ চেইন ৰিয়েকশ্যনটো আমাৰ এতিয়া ডাইৰেক্টলি ইউজ হয় কিহৰ ক্ষেত্ৰত আমাৰ HIV ভাইৰাছবিলাক ডিটেক্ট কৰিবলৈ হয়নে HIV বা AIDS যোনে কৰে সেই ভাইৰাছটো ডিটেক্ট কৰিবলৈ প্লাছ কিছুমান কেঞ্চাৰ পেচেণ্টত কেঞ্চাৰাছ কিবা ডিজিজ আছে নে কেঞ্চাৰ ডেভেলপ কৰা সেই ডিএনএটো চিনাক্ত কৰিবলৈকো আমাৰ PCR টেকনিকটো ইউজ কৰা হয় এতিয়া PCRত কি হয় নৰ্মালি PCRত কি হয় তোমাৰ যদি ডিএনএটো আছে এই ডিএনএ এটা সিঙ্গল স্ট্ৰেণ্ড ডিএনএ যেনে তেনে থাকিব পাৰে সেলত এই ডিএনএটো কি কৰিম আমি মাল্টিপ্লাই কৰি দিম এম্প্লিফিকেশন কৰি দিম মানে এডাল ডিএনএৰ পৰা আমি বহুতো লাখ ডিএনএ কি কৰিব পাৰো আমি বনাই দিব পাৰো ল্যাবৰেটৰীত এতিয়া চোৱা ইয়াৰ এটো কেনেকৈ ইউজ হ'ব যদি ফৰ এক্সাম্পল তোমাৰ গাৰ ভিতৰত এটা ভাইৰাছ সোমাইছে সেই ভাইৰাছৰ ডিএনএ থাকিব সেই ভাইৰাছৰ আৰএনএ থাকিব আৰএনএ ভাইৰাছ হয় ডিএনএ ভাইৰাছ হয় এনেকুৱা কিছুমান ভাইৰাছ থাকিব তো সেই আৰএনএ বা ডিএনএ ভাইৰাছৰ এগেইনষ্টত আমি কি কৰিম কিছুমান প্ৰ'ভ তৈয়াৰ কৰিম প্ৰ'ভ এইবিলাক হ'ল টুপা নিচিনা ডিএনএ সৰু নিউক্লিঅটাইডৰ সিকোয়েন্স ঠিক আছে আৰু সেইবিলাক আমি কি কৰিম তোমাৰ ব্লাড উলিয়ালো বা কিবা উলিয়ালো তোমাৰ সেলৰ ডিএনএ খিনি উলিয়াই পেলাই আমি কি কৰিম এই প্ৰ'বটো দিম প্ৰ'বটোৱে কি কৰিব ধৰা পেলাব যে সেই ভাইৰাছৰ ডিএনএটো বা এই কেঞ্চাৰাছ সেলৰ কিবা ডিএনএ ফ্ৰেগমেন্ট যদি বেয়া হৈছে হেতু আছে নে নাই তোমাৰ সেলত ওকে আৰু যদি আছে থাকিলে কি হ'ব এই প্ৰ'বটোৱে গৈ পেলাই কি কৰিব সেই ডিএনএটো লগত লাগি যাব যোনটো মই কৈছো যে ভাইৰেল ডিএনএ হওক ভাইৰেল আৰএনএ হওক বা আমাৰ কেঞ্চাৰাছ কিবা মিউটাজেনিক ডিএনএ যদি আছে তাত গৈ পেলাই কি হ'ব এই প্ৰ'ববিলাক গৈ লাগি যাব আৰু এই প্ৰ'ববিলাক গৈ লাগি গৈ কি কৰিব এই ডিএনএ ফ্ৰেগমেন্টটো যোনটো ইন কুৱেশ্যন এই ডিএনএ ফ্ৰেগমেন্টটো কি কৰিব কপি বনাই দিব লাখ কপি বনাই দিব ইয়াত তো লাখ যেতিয়া কপি হৈ যাব তেতিয়া কি হ'ব যেতিয়া আমি জেল ইলেক্ট্ৰফৰেচিছ কৰিম হয়নে আমি ধুনীয়াকৈ বেণ্ডবিলাক চাম তেতিয়া আমি গম পাম যে ইয়েছ এই বেমাৰ কৰা ডিএনএ পিছটোৰ একচুয়ালি কমপ্লিমেন্টাৰী ফ্ৰেগমেন্টস তোমাৰ গাত ঘূৰি আছে নে নাই আৰু যদি ঘূৰি আছে মানে তোমাৰ গাত সেই ভাইৰাছটো বা সেই কেঞ্চাৰাছ সেলৰ যোনটো ডিএনএ সেই ডিএনএটো তোমাৰ গাত প্ৰেজেন্ট আছে আৰু কি ক'ব তোমাৰ এটো HIV পজিটিভ হওক বা তুমি কৰোনা পজিটিভ তেনেকৈ টেষ্টবিলাক উলিয়াই দিয়া হয় গম পাইছেনে সো নৰ্মেল টেষ্টবিলাকে যোনখিনি ধৰিব নোৱাৰে আমি PCR সহায়ত কি কৰোঁ সেই পাৰ্টিকুলাৰ ফ্ৰেগমেন্টটো আমি এগালো বনাই দিওঁ PCR কৰি পেলাই এগালো ফ্ৰেগমেন্টছ বনাই দিওঁ আৰু প্ৰ'ব ইউজ কৰি পেলাই আমি ধৰা পেলাব পাৰোঁ যে তোমাৰ বডিত সেই ডিএনএটো আছে নে নাই সিম্পল নেক্সট যদি চোৱা এলাইজাৰ কনসেপ্টটো অলপ সুকীয়া এলাইজাই তোমাৰ কি কয় ডিএনএ খিনি নাচাই এলাইজাই কি চাই তোমাৰ গাত সোমোৱা যোনটো এন্টিজেন আৰু বা এন্টিবডি আছে সেইটো টাৰ্গেট কৰে তোমালোকে ইমিউনলজি যদি পঢ়িছা ইমিউন সিস্টেম পঢ়িছা তেতিয়া তোমালোকৰ এই এন্টিজেন এন্টিবডি কনসেপ্ট সাকে ক্লিয়াৰ আছে মই থুলমুলকে কৈ দিছো চোৱা আমাৰ হিউম্যান বডি আছে ইয়েস উই আৰ হিউম্যানস আৰু যেতিয়া আমাৰ হিউম্যানত আমাৰ বডিত বেলেগ বাহিৰৰ পৰা কিবা সোমায় বাহিৰৰ পৰা তুমি উশাহত সোমাব পাৰে ভাইৰেল ফ্লু সোমাব পাৰে হয়নে কমন ভাইৰেল ফ্লু বিলাক থাকে নহয় এতিয়া কি কয় কোনবাই হাঁচি মাৰিলে কি হয় তুমি যদি ওচৰত থাকা তোমাৰ গাত সেই ভাইৰাছটো বা সেই ফৰেন ফ্ৰেগমেন্টছটো সোমাই যাব ফৰেন ডিএনএ কিবা যদি আছে সি হাঁচি মাৰাৰ লগে লগে তাৰ গাৰ পৰা বীজাণুখিনি তোমাৰ গাত সোমাই গ'ল এই বাহিৰা বস্তুখিনি যোনখিনি সোমাল বাহিৰা বস্তু বীজাণু কোৱা ভাইৰাছ কোৱা বেক্টেৰিয়া কোৱা যিকোনো বাহিৰা বস্তু তোমাৰ গাত যেতিয়া সোমায় সেই বাহিৰা বস্তুটো কি বাহিৰা বস্তুটোৰ নাম হ'ল এন্টিজেন সাইন্টিফিক ল্যাঙ্গুৱেজত সিম্পল কথা যে আমি যদি উশাহ নিশাহ লৈ আছো বাহিৰা বস্তু যোনবিলাক আমাৰ গাত সোমাই আছে সেইবিলাক আমাৰ বডিটোৰ কাৰণে এন্টিজেন এতিয়া সেই এন্টিজেনটো বহুত ডেঞ্জাৰাছ হ'ব পাৰে হয়নে যেতিয়া বডিয়ে ভাবে যে অ নাই এই এন্টিজেনটো যোনটো বাহিৰা বস্তু সোমাইছে আমাৰ বডিত মোৰ বডিত সোমাইছে সেইটো ডেঞ্জাৰাছ হ'ব পাৰে মোৰ বডিক ক্ষতি কৰিব পাৰে তেতিয়া কি কৰিব বডিয়ে নিজকে প্ৰটেকশ্যন কৰিব বডিয়ে প্ৰটেকশ্যন কেনেকৈ কৰিব বডিয়ে এই এন্টিজেনটোৰ এগেইনষ্টত এই এন্টিজেনটো বাহিৰা বস্তুটোৰ বিৰুদ্ধে কিছুমান এন্টিবডি তৈয়াৰ কৰিব সেইটো বডিয়ে নিজে তৈয়াৰ কৰে
কিবা এটা এণ্টিজেন সোমাল লগে বডিয়ে আমাৰ ইমিউন সিস্টেমে এন্টিবডি তৈয়াৰ কৰা ষ্টাৰ্ট কৰে ইমিউনলজি ইজ ভেৰি ইণ্টাৰেষ্টিং তোমালোকে ইমিউনলজি যেতিয়া সাবজেক্টটো পঢ়িবা তেতিয়া এইবিলাক কনসেপ্ট ডিটেইলছ জানিবা মই খালি থুলমূলকে বুজাবলৈ চেষ্টা কৰি আছো তো এণ্টিজেন মানে বুজি পালা যোনবিলাক বাহিৰা বস্তু আমাৰ গাত সোমায় আৰু সেই বাহিৰা বস্তুটোৰ এগেইনষ্টত বডিয়ে প্ৰটেকশ্যন কৰিবলৈ যোনবিলাক বস্তু নিজে সৃষ্টি কৰে সেইটো হ'ল এন্টিবডি এতিয়া আমাৰ এলাইজা টেকনিকটোৱে কি কৰে এই এণ্টিজেন আৰু এন্টিবডিবিলাক ধৰা পেলায় ফৰ এক্সাম্পল তোমাৰ গাত কিবা এটা বেমাৰৰ এণ্টিজেন আছে নে নাই তেতিয়া কি কৰে সূক্ষ্ম লেভেলত আমি এলাইজা টেষ্ট কৰিব পাৰোঁ সো এলাইজা টেষ্ট কৰি পেলাই আমি এণ্টিজেনটো ধৰা পেলাব পাৰোঁ সেই ভাইৰাছটো বা বেক্টেৰিয়াটো এগেইনষ্টত বা আমি তোমাৰ বডিত উৎপন্ন হোৱা এণ্টিবডিটো টাৰ্গেট কৰিব পাৰোঁ যে ও ইয়াৰ গাত এইটো বেমাৰ সোমাব পাৰে যদি সোমাইছে তেতিয়া বডিটো এণ্টিবডি বনাবই হয়নে প্ৰটেকশ্যন কৰিবলৈ তো ইয়াৰ ব্লাড উলিয়াই পেলাই এণ্টিবডিখিনি চেক কৰা হয় যে তোমাৰ সেই ব্লাডত সেই বেমাৰটো এগেইনষ্টত কিবা এণ্টিবডি তৈয়াৰ হৈ আছে নে যদি এণ্টিবডি তৈয়াৰ হৈছে মানে ওকে তোমাৰ গাত অলৰেডি সেই ভাইৰাছটো বা বেক্টেৰিয়াটো ঘূৰি আছে আৰু সেই কাৰণে তোমাৰ বডিয়ে সেই ভাইৰাছটো বা বেক্টেৰিয়াটো এগেইনষ্টত এণ্টিবডি বনাইছে সিম্পল কথা সো এলাইজাই কি কৰে এনজাইম লিংকড ইমিউনোচৰ্ভেন এচিড কি কৰে কিছুমান এনজাইম ইউজ কৰি পেলাই আমাৰ এই এণ্টিজেন আৰু এণ্টিবডিবিলাক চিনাক্ত কৰে আৰু চিনাক্ত কৰাৰ পিছত আমাক ৰিজাল্ট দিব যে yes you are this positive or that positive বা তোমাৰ গাত নাই নেগেটিভ বুজিছা সো তেনেকে PCR আৰু এলাইজা টেকনিকটো ইউজ কৰা হয় ইন কেস অফ মলিকুলাৰ ডায়াগনোসিস আই হোপ তোমালোকে ভিডিওটো বুজি পালা ভাল পালা যদি ভিডিওটো ভাল পালা প্লিজ লাইক দ্য ভিডিও সাবস্ক্ৰাইব টু our চেনেল আৰু লগৰ সমনীয়াবিলাকৰ লগতো প্লিজ শ্বেয়াৰ কৰি দিবা যাতে আমি একেলগে গ্ৰো কৰিব পাৰো বস্তুবিলাক নতুনকৈ শিকিব পাৰো থ্যাংক ইউ সো মাচ মিট ইউ ইন দ্য নেক্সট ক্লাছ বাই বাই